पबजी की लत लगी एकदम से, और वो मतलब उसी में घुसा रहता था, तो एकदम उसका मेंटली इफेक्ट पड़ा उसका, तो उस कारण उसको पागल हो गया था। इसने सबसे पहले अपने पिताजी के मार कर हत्या कर दी, फिर जब उनकी माता जी बचाने की कोशिश की, उन्होंने गेट खोले होंगे, उसने माता जी को भी मौत के घाट उतार दिया। अपना সন্তানে ঘন্টা পিছত ঘন্টা মোবাইলতে ব্যস্ত থাকে নেকি? যদি আপনার সন্তানে ঘন্টা পিছত ঘন্টা মোবাইলতে ব্যস্ত থাকে, তেন্তে এতিয়া আপুনি সাবধান হবৰ হল। কারণ মোবাইল আসক্তি পুত্রক মোবাইল চাবলৈ বাধা দিছিল পিতৃয়ে, আৰু তাৰ ফলতে প্ৰাণ গৈছে উত্তৰ প্ৰদেশৰ এহাল পিতৃ মাতৃ। লগভগ 4-5 বজাৰ সময় হ'ব, इसने कुछ घर में हुआ होगा, तो इसने सबसे पहले अपने पिताजी के मार कर हत्या कर दी, फिर जब उनकी माता जी बचाने की कोशिश की, उन्होंने गेट खोले होंगे, तो उसने माता जी को भी मौत के घाट उतार दिया। माता जी की सांसें चल रही थी, उन्हें मेडिकल ले गया और तो उनका उधर निधन हो गया। 2019 চনৰ পৰা পুত্ৰ অংকিতে মোবাইলৰ প্ৰতি আসক্ত হৈছিল। অকল মোবাইলৰ প্ৰতি আসক্ত হোৱা নাছিল, পুত্ৰ অংকিত আসক্ত হৈ পৰিছিল পাবজি খেলৰ প্ৰতিও, আৰু পাবজি খেলিবলৈ বাধা দিলে ঘৰত অশান্তিৰ সৃষ্টি হৈছিল। প্ৰায়ে পাবজি খেলিছিলে আৰু এই লৈ পেলাই ঘৰত কাজিয়া সূত্ৰপাত হৈছিলে, অশান্তিৰ সৃষ্টি হৈছিলে। ঘটনাৰ দিনাখনো ভাত পানী খাই যেতিয়া পুত্ৰ মোবাইল খেলত ব্যস্ত আছিল, পিতৃয়ে খেলিবলৈ বাধা দিছিলে আৰু নিজে ভাত খাই শুবলৈ কৈছিলে। অলপ পিছত তেওঁ মাতৃয়েও পুত্ৰক মাত দিলে আৰু ভাত খাবলৈ কৈ শুবলৈ গ'ল। কিন্তু যেতিয়া পুৱা পিতৃয়ে সাৰ পালে, উঠি আহিলে বিছনাৰ পৰা, দেখিছে পুত্ৰ তেতিয়াও ব্যস্ত পাবজি খেলত, তেতিয়া খুব খং উঠিলে পিতৃ আৰু পুত্ৰক গালি দিবলৈ আৰম্ভ কৰিলে। আৰু পিতৃৰ লক্ষ্মীপ্ৰসাদৰ গালি শুনি মাতৃ শোৱা পাতিৰ পৰা উঠি আহিলে আৰু তেওঁৰ লগত যোগ দিলে মাতৃয়েও, অৰ্থাৎ গালি পাৰিলে অংকিতক। আৰু পিতৃ মাতৃৰ খং দেখি পুত্ৰ অংকিতে লাঠিৰে কোবাই কোবাই পিতৃ মাতৃক হত্যা কৰিলে। সেই বহুত সময় কি বাতিলে, লগভগ 2018 या 2019 কে ব্যক্তি থাকিতা আৰু তৈয়াৰী কৰা থাকে কম্পিটিশ্যন কি, আৰু যাব পবজি হ'লে পবজি কি লত লাগি একদম সে, আৰু মতলব উচি মে ঘুচা ৰহা থাকে, তো একদম উচকা মেণ্টেলি ইফেক্ট পৰা উচকা, তো উচ কাৰণ উচক পাগল হৈ গিয়া থাকে। এই ঘটনাটো সংঘটিত হৈছে উত্তৰ প্ৰদেশৰ ঝান্সীৰ পিছৰ জিলাত। একমাত্ৰ মোবাইল আসক্তিৰ বাবে আৰু একমাত্ৰ পাবজিৰ বাবে এতিয়া এহাল লোকে প্ৰাণ হেৰুৱাব লগা হৈছে, নিজ পুত্ৰৰ হাততে প্ৰাণ হেৰুৱাব লগা হৈছে এহাল পিতৃ মাতৃয়ে, আৰু পাবজিৰ বাবে এতিয়া সৰ্বস্ব হেৰুৱালে পুত্ৰ অংকিতে। পাবজি কি লত লাগি একদম সে, আৰু মতলব উচি মে ঘুচা ৰহা থাকে, তো একদম উচকা মেণ্টেলি ইফেক্ট পৰা উচকা, তো উচ কাৰণ উচক পাগল হৈ গিয়া থাকে। इसने सबसे पहले अपने पिताजी के मार कर हत्या कर दी, फिर जब उनकी माता जी बचाने की कोशिश की, उन्होंने गेट खोले होंगे, उसने माता जी को भी मौत के घाट उतार दिया।